নমস্কাৰ বন্ধুসকল, মই এমাজনৰ পৰা মোৰ মোবাইল এটা অৰ্ডাৰ দি আনিছোঁ। এই মোবাইল কি মোবাইল আনবক্সিং বন্ধুসকল, বেছি পলম নকৰোঁ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, মোৰ আনবক্সিং কৰাৰ কাৰণে এটা কেছ বেছি পলম নকৰোঁ, আনবক্সিং কৰোঁ। Mobile Itel High-C mobile Itel. खुल जाओ বন্ধুসকল, এটা আছে কভাৰটো খুলিলো। কভাৰ এখন কিবা কাৰ্ড দিছে, দৰকাৰ নাই, থৈ দিলো। দৰকাৰ নাই, কভাৰখন খোলো। আহি গ'ল কভাৰ। এখন হৈছে কভাৰ। মই মোবাইলটো একদম খুৱাই দিলো। ফাইনেলি কভাৰ খুলি গ'ল। খুলি দিলো।
আহি গ'ল এই মালটো বন্ধুসকল দাম হৈছে ন ন ন 9,999 বন্ধুসকল আপোনালোকে এটা মোবাইল কিনিম বুলি ভাবিছে মোবাইলটো কিনিবা মই মোবাইলটো অপেন কৰি চাওঁ কেনা কি চাৰ্জ দিয়া কেবুল Dale. Yes, Itel P55. Next, India. Next, finally खुला गया मोबाइल टू देखें বন্ধুসকল কণ্ট্ৰোল সাউন্ড কোৱালিটি কেনেকুৱা বন্ধুসকল ক'বলে মোবাইলটোৰ সাউন্ড কোৱালিটি বহুতে বন্ধুসকল মই আপোনালোক এটা ভিডিঅ' এটা ক্লিক কৰি সাউন্ড কেনেকুৱা আপুনি দেখি দিওঁ প্ৰথম মই ইউটিউবটো ওপেন কৰোঁ ইউটিউবটো ওপেন কৰা আপোনালোক দেখি দিওঁ সাউন্ড কোৱালিটি কেনেকুৱা ইউটিউবত যিকোনো এটা আপোনালোক সাৰ্চ কৰি দেখি দিওঁ সাউন্ড কোৱালিটি কেনেকুৱা আপোনালোকে যিকোনো এটা মই এটা ভিডিঅ'ত ক্লিক কৰিলোঁ সাউন্ড কোৱালিটি ওভাৰলি বহুতে ভাল সাউন্ড কোৱালিটি বহুতে ভাল মোৰ মোবাইলটো বহুতে ভাল মোবাইল হয় বেটাৰী কথা ক'ব গ'লে ভাল বেটাৰী ৰেম ঠিকে আছে যে 10,000 মোবাইল এটাত বা 12 GB ৰেম দিছে তাতকে কি হ'ব আপোনালোকে বহুতে ভাল মোবাইল আপোনালোকে এমাজনত যাই মই বাৰু
ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তাৰে পৰা যায় আপোনাৰ ডাইৰেক্ট মোবাইলটো অৰ্ডাৰ কৰিব পাৰিব। বন্ধুসকল এইফালে ফিংগাৰপ্ৰিণ্ট আছে, আপোনাৰ খুলি দেখাম মই মোবাইলটো অপেন কৰিছোঁ। মোৰ লগ আছে, লগ মই কৰিলোঁ, লগটো খোলাকৈ মই এতিয়া ফিংগাৰপ্ৰিণ্ট আপোনাৰ খুলি দেখাই দিম। মই এতিয়া বন্ধ কৰিলোঁ, ফিংগাৰপ্ৰিণ্ট হৈছে এতিয়া আপোনাৰ বন্ধুসকল দি আছে ফিংগাৰপ্ৰিণ্ট। চুইচটো লাইট দিলে যিহেতু মই এতিয়া আঙুলি ফিংগাৰপ্ৰিণ্ট হৈছে খোলা। বন্ধুসকল কেমেৰাৰ কথা ক'ব গ'লে বহুতে ভাল। মই এই ফটোত বন্ধুসকল ফটো বহুতে ভাল হয়। বন্ধুসকল ভিডিঅ' কেনেকৈ আপোনালোকক ভিডিঅ' আকৌ দি দেখে ভিডিঅ'ৰ কথা ক'ব গ'লে বহুতে ভাল। ভিডিঅ'ৰ কোৱালিটিও ভাল। বন্ধুসকল এই ফোনটো এটা ভাল ফোন। আপোনালোকে ফোনটো কিনিম যদি ভাবি আছে কিনিব পাৰে। আপোনাৰ এমাজনত আছে আপোনাৰ মই বাৰু ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপোনাৰ ডাইৰেক্ট অৰ্ডাৰ কৰিব পাৰিব। আপোনাক মই এটা কথা ক'ব পাহৰি গৈছোঁ। বন্ধুসকল বেটাৰী হৈছে 5000 mAh বেটাৰী হ'ব। আপোনালোকৰ ৰেমটো হৈছে 12 GB আৰু ষ্ট'ৰেজ হৈছে 128 GB। বন্ধুসকল মোবাইলটো বহুতে ভাল পায়। 10,000 ইমানখিনি দিছে কোৱালিটি, ৰেমৰ ভাল, ষ্ট'ৰেজো ভাল, কেমেৰা ভাল। বন্ধুসকল আপোনালোকে যদি Itel P55 মোবাইলটো যদি কিনিবা বিচাৰিছে এমাজনত আছে, এমাজনৰ পৰা আপোনাৰ অৰ্ডাৰ কিনিব পাৰে। বন্ধুসকল আজিৰ ভিডিঅ'খিনি ইমানখিনি আছে। যদি ভিডিঅ'টো চাই যদি ভাল লাইক, শ্বেয়াৰ, কমেণ্ট লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই, থেংক ইউ, টেক কেয়াৰ।